জয় শ্রী রাম, জয় শ্রী রাম, জয় শ্রী রাম, হৰ হৰ মহাদেৱ। নমস্কাৰ সকলোকে, স্বাগতম জনাইছো। ৰাম্য হৈ আছে অযোধ্যা, আৰু যিহেতু মাজত মাত্ৰ এটা দিন বাকী, 22 জানুৱাৰী তাৰিখে অযোধ্যাত ৰাম মন্দিৰত ৰাম প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব, আৰু সেই উপলক্ষে ভাৰতবৰ্ষত প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হৈছে। বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে আয়োজন চলিছে। ঠিক সমান্তৰালকৈ আমাৰ ৰাজ্যতো প্ৰতিষ্ঠা দিৱস উদযাপনৰ বাবে ব্যাপক প্ৰস্তুতি চলিছে। সমান্তৰালকৈ গুৱাহাটী মহানগৰীতো দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত মই উপস্থিত আছোঁ বশিষ্ঠাশ্ৰম দেৱালয়ত। বশিষ্ঠাশ্ৰম দেৱালয়তো ৰাম মন্দিৰত যি প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব, প্ৰতিষ্ঠা দিৱসৰ উপলক্ষে কাৰ্যসূচী হাতত লৈছে। 1,00,000 বন্তি প্ৰজ্বলন কৰিব প্ৰতিষ্ঠা দিৱস উপলক্ষে। মই সমিতিৰ সৈতে কিছু এই সন্দৰ্ভত কথা পতাৰ এই মুহূৰ্তত চেষ্টা কৰিম। হৰ হৰ মহাদেৱ, জয় শ্ৰীৰাম। হয়, আমি 22 তাৰিখে 1,00,000 বন্তি জ্বলাম। আমাৰ বশিষ্ঠ এৰিয়াটো গোটেইখিনি কভাৰ হৈ আছে, আৰু আজিৰ পৰা আমাৰ প্ৰিপেৰেশ্যন ষ্টাৰ্ট হ'ল। আমাৰ মানে গেট অলপমান, আৰু আজি দিনটো আমি অলপমান চাফ চিকুণৰ পিছতো লাগিলোঁ আৰু। আৰু আমাৰ সেইদিনাখনৰ দিনটো প্লেনিংটো হ'ল আপোনাৰ, আমি ৰাতিপুৱা 6টা বা এদিন আগৰ পৰা আমি বন্তিটো গোটেই মন্দিৰৰ চাইডে চাইডে বহাই দিম, যাতে আমাৰ মানে এডভান্স হৈ থাকোঁ বস্তুটো। আৰু আমি সেই 4টাৰ পিছৰ পৰা আমি বন্তি জ্বলোৱাটো আৰম্ভণি কৰিম, বন্তি জ্বলোৱাটো আৰম্ভ কৰিম 4টাৰ পিছৰ পৰা। আৰু 6টাৰ পিছৰ পৰা আমি আকৌ আমাৰ দিম গংগা আৰতি দিম, আৰু গংগা আৰতিত আপোনাৰ থাকিব গণপতি আৰতি থাকিব, আকৌ তাৰপৰা আপোনাৰ মহাদেৱৰ থাকিব, আকৌ গংগা আৰতি থাকিব, আৰু জয় শ্ৰীৰামৰ থাকিব, আৰু বজৰং বলী থাকিব। আৰু কাইলৈ আমাৰ আৰু এটা অনুষ্ঠান আছে। কাইলৈ আমি বিশ্বমিত্ৰ মন্দিৰত যাম, যিহেতু ৰামৰ গুৰু বিশ্বমিত্ৰ। চ' আমি কাইলৈ ৰাতিপুৱা আমি গোটেই যিখিনি আমি ল'ৰা আছোঁ গোটেই মিলি আমি আগতে বিশ্বমিত্ৰ মন্দিৰত যাওঁ, তাতে আমি অলপমান চাফ চিকুণ কৰিম। আৰু আমি তেখেতক আমি আমাৰ বশিষ্ঠ মন্দিৰলৈ মাতিম, যাতে ইয়াতে আহি কিনে যাতে আমাৰ সেই দিনটো দিনত যাতে ভালকৈ বস্তুটো হৈ যায় যাতে। আৰু আমি ৰাইজৰ ওচৰতো আমি অনুৰোধ জনাইছিলোঁ কি আপোনালোকে আহক 22 তাৰিখে, আৰু আমাৰ টাইমিংটো আছে 3টা বজাৰ পিছৰ পৰা আপোনালোকে আহক, আৰু সেইদিনাখন পূৰ্ণ আপোনালোকে আহি কিনে সহযোগ কৰক। আৰু আমাৰ এটা বেষ্ট কেম্প এটা বহি আছে আমাৰ নতুন বজাৰলৈ, আৰু যদি যিসকল ৰাইজে যদি সহায় কৰিব বিচাৰিছে সেইসকল ৰাইজে সহায় কৰিব পাৰে। আৰু আমাৰ ফ্লেক্সত যদি আপোনালোকে দেখিছে তাতে আমাৰ এটা স্কেনাৰো লগোৱা আছে, যদি আপোনালোকে যদি কিছুমানে আহি নোৱাৰে হয়তো আপোনালোকে অনলাইনো কিবা এটা কৰিব পাৰে সহায় হিচাপে। চ' আমাৰ বাছ সেইখিনিয়ে প্লেনিং এটা আছে, আপুনি দেখিব পাব চাগে গোটেই বৰ্ষটো চাগে আজি অলপ চলপকৈ চাফ হ'লে সেনেকুৱা হিচাপে। বাছ সেইখিনিয়ে বিচাৰিছোঁ, আপোনালোকে আহক, ভাল লাগিব সেইদিন এখন। জয় শ্ৰী ৰাম, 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 হৰ হৰ মহাদেৱ। এইদৰে দেখিবলৈ পোৱা গৈছে বশিষ্ঠাশ্ৰম দেৱালয়ত ব্যাপক আয়োজন চলিছে, যিহেতু 22 তাৰিখে ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব আৰু প্ৰতিষ্ঠা দিৱস উদযাপন কৰিব সমগ্ৰ ভাৰতবাসীয়ে। সমান্তৰালকৈ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে মহানগৰীৰ বশিষ্ঠাশ্ৰম দেৱালয়তো এইদৰে প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে, আৰু 1,00,000 বন্তি প্ৰজ্বলন কৰিব। ইয়াতে কিছু দৃশ্যাংশ এই মুহূৰ্তত চৌপাশৰ দৃশ্যাংশ কিছু দেখুৱাইছোঁ। এইদৰে তেওঁলোকে ব্যস্ত হৈ আছে বশিষ্ঠাশ্ৰম দেৱালয়ত, যিহেতু 22 তাৰিখে তেওঁলোকে ইয়াতে উদযাপন কৰিব প্ৰতিষ্ঠা দিৱস, গতিকে সকলোৱে ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে। আৰু বশিষ্ঠাশ্ৰম দেৱালয়ৰ পৰা মই বিদায় লৈছোঁ। ধন্যবাদ।